पाठ नं 14 भौगोलिक संज्ञा। नमस्कार छात्र छात्री सुश्याम स्वागतम। आज मैं तुम लोग पाठ नं 14 भौगोलिक संज्ञार विषय पाठ तो बुझाबले आरम्भ करिछो। पृथ्वी उपरिभाग माटी और पानी आसे। तुम लोग तो सकते जाना जो पृथ्वी उपरिभाग माटी और पानी आसे, पर्वत पहाड़ नद नदी और आग्नेयगिरि आदि आसे। पर्वत पहाड़ टीला मरुभूमि मालभूमि उपत्यका नई उपनई शाखा नई सूटी हद द्वीप द्वीपपुंज मोहना बरद्वीप आग्नेयगिरि प्रणाली जुजक जलप्रपात आदिर संज्ञाओ तुम लोग सके पासा। समाज अध्ययन प्रथम भाग यह संज्ञाबूर आको एबार जुकिया चाबाचुन। यूर विषय भल भूगोल सघना उल्लेख हो थे संज्ञाबूर जाना तो आवश्यक कैसे ये सकोखिन विषय तलत उल्लेख कर दी। पर्वत पहाड़ और टीला कक बोले इतना कैसे चुना बहुदूर व्यापी थका और बड़ ऊख शिलामय गस गसनी भरा भूखंड कि पर्वत क्या है कारण पर्वत बहुत पर्वत तो बहुत दूर व्यापी थके है ना तक विभिन्न धरण शिल थके गस गसनपूर्ण थके कि कम ठा व्यापी थका और पर्वत के चपर और शिलामय गस गसनपूर्ण कि पहाड़ क्या है पर्वत जी तक चपर है ये तो कि पहाड़ क्या है और पहाड़को चपर और सामान्य ठाई आगुरी थका गस गसनिये भरा भूखंड कि टीला क्या है गति के उच्चता और विस्तृत हिसाब क्रम अनुसरी सजाले आम प्रथम पर्वत तार पाशत पहाड़ और शेष टीला कब पार। मरुभूमि और मालभूमि और उपत्यका काक बुली कैसा बहुत दूर व्यापी थका और गस गसनी नथका शुकान बालिमय भूखंड कि मरुभूमि क्या है जैसे थर मरुभूमि क्या भारत आसे सहारा पृथ्वी आटको डांगर मरुभूमि सभी क्या आफ्रिकत आसे आन सगर पर दूरत थका बड़ ऊख और बहल समतल भूमि कि मालभूमि क्या है जैसे पामीर मालभूमि आको दुखारी पर्वत माना दूटा पर्वत मजद आहल बहल और दीघलिया समतल अंचल कि उपत्य भयम क्या जैसे पराग उपत्य ब्रह्मपुत्र उपत्य और हिंदू उपत्य गिरिपथ कक कैसे चुना दूटा पर्वत दुखन पर्वत मजर ठेक कम माने समतल भूमि कि गिरिपथ क्या है नदी मोहना और ह्रद कक कैसे चुना कोनो पर्वत ह्रद पर्वतर पर उत्पत्ति हुई नाना ठार मजेरे बै गई जैसे सगर पड़े पानीभग कि नदी क्या है नदी बै गई सगर लगवा स्थान बहल जलराशि कि मोहना क्या है नदी पर जीखी बै जाए बैगे सगर लगे कि मोहना क्या है और चारिफाले माटी बेरी थका बहल और द पानीभग कि ह्रद सरोवर क्या है भारत बृहत्तम ह्रद नाम काश्मीर उलार। उपहर कक बोले चुना सगर सहित सगरखिन संलग्न होगा जलाशय कि ह्रद क्या है जैसे चिल्का ह्रद द्वीप द्वीपपुंज बरद्वीप और कक बोले कैसे चुना पानी बेरी थका आहल बहल स्थल भाग कि द्वीप क्या है ऊरा ऊरीको मैं ऊर ऊर जैसे बहुत क्या केंबाटा जैसे द्वीप लग द्वीपपुंज क्या है नदी मोहना आम मोहना कक पासी नदीबी बै गई जैसे सगर मिली गई तक मोहना क्या है मोहना नदी मोहनत बुका बाली जमा सृष्टि हुआ कि सृष्टि जैसे ब आकृति एट द्वीप है तक कि बद्वीप क्या है ग्रीनलैंड माने उत्तर आटलांटिक आटको डांगर द्वीप आसे कैसे आंडामान निकोबर द्वीपपुंज बंगोपसागर भारत आसे कैसे
মানে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপটো কৈছে গ্ৰীণলেণ্ডত, সেইটো ক'ত আছে উত্তৰ আটলাণ্টিক, আৰু ভাৰতত যিটো আছে বৰদ্বীপটো সেইটো হৈছে আন্দামান নিকোবৰ দ্বীপপুঞ্জ, ক'ত আছে বংগোপসাগৰত আছে। পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপটো হৈছে সুন্দৰবন, গম পাইছা, এইটো গংগা আৰু ব্ৰহ্মপুত্ৰ নদীৰ মোহনাত আছে। উপসাগৰ কাক বুলি কৈছে চোৱা, প্ৰায় তিনিওফালে স্থলভাগে আগুৰি থকা সাগৰৰ নিচিনা জলভাগক কি বুলি কয়, উপসাগৰ বুলি কোৱা হয়, যেনে বংগোপসাগৰ। প্ৰবাল দ্বীপ, প্ৰবাল হৈছে সাগৰৰ তলিত থকা এবিধ পোক। এই পোক মৰি যেতিয়া স্তুপীকৃত হৈ আন আন কিছুমান পদাৰ্থ লগ লাগে আৰু সাগৰত এটা দ্বীপৰ সৃষ্টি কৰে, তাকে কি বুলি কয়, প্ৰবাল দ্বীপ বুলি কোৱা হয়। যেনে লাক্ষাদ্বীপ ভাৰতত আছে, চলমুন, গিলৱাৰ্ক, কুক এইবিলাক কৈছে প্ৰশান্ত মহাসাগৰত আছে, মানে সেই দ্বীপ প্ৰবাল দ্বীপবিলাকৰ নামৰ কথা কৈছে। যুজক কাক বোলে, বৃহৎ দুটা খণ্ডক যেতিয়া পানীৰ মাজেৰে সংযোগ কৰা ঠেক দীঘলীয়া ভূখণ্ড কি বুলি কয়, যুজক বুলি কোৱা হয়, যেনে পানামা মধ্য আমেৰিকাত আছে। প্ৰণালী, বিশাল দুই জলভাগক সংযোগ কৰা ঠেক দীঘলীয়া জলভাগক কি বুলি কৈছে, প্ৰণালী বুলি কোৱা হৈছে, যেনে প্ৰক প্ৰণালী, তাৰ প্ৰণালী, এইটো হৈছে বৃহত্তৰ প্ৰণালী। জলপ্ৰপাত, জলপ্ৰপাত কাক বুলি কৈছে চোৱা, ওখ পৰ্বতৰ পৰা বেগেৰে যেতিয়া অবিৰাম পৰি থাকে, মানে এনিটাইম পৰি থকা পানীভাগক কি বুলি কয়, জলপ্ৰপাত বুলি কোৱা হয়। যেনে চম্পাৱতী জলপ্ৰপাত অসমত আছে, বিদন জলপ্ৰপাত, কিন্তু পৃথিৱীৰ আটাইতকৈ জলপ্ৰপাতটোৰ নাম হৈছে ভেনিজুৱেলাৰ এঞ্জেল জলপ্ৰপাত। তোমালোকে যে দেখিছা নহয় শ্বিলঙতো আছে পাহাৰ শিলবিলাকৰ মাজেদি যে বৈ বৈ আহে নিজৰ পাৰত, দেখিছা নাই সেইবিলাকৰ। হিম বা হিম নদী কাক বোলে চোৱা, অতি ওখ, বহুত ওখ, মানে অলপ মানে অতি মানে হৈছে আৰু অলপ ওখ, আৰু মানে সেই ওখ পৰ্বতবোৰ যেতিয়া সাধাৰণতে বৰফেৰে ঢাক খাই থাকে তেনে পৰ্বতত ঠায়ে ঠায়ে পৰ্বতৰ ধাৰে যেতিয়া ধীৰে ধীৰে লাহে লাহে যেতিয়া গৰমত তাপ পৰে, পানীবোৰ যেতিয়া গলি নামি আহে, তাকে কি বুলি কয়, হিমবাহ বুলি কোৱা হয়। সেই হিমবাহৰ পৰা হিম নদীৰ উৎপত্তি হৈছে। হিমশিলা বা বৰফৰ পৰ্বত কাক বুলি কৈছে, যেতিয়া মেৰু অঞ্চলত বহুত মানে ঠাণ্ডা হয়, সেইবাবে মেৰু অঞ্চলৰ সাগৰত কি হৈছে, ঠায়ে ঠায়ে পানী কিছুমান গোট মাৰি বৰফৰ শিল আকৃতি হয়, শিল হয় মানে, আৰু তাৰে কিছু অংশ যেতিয়া পানীত উপঙি থাকে, পানীৰ ওপৰত শিল যেতিয়া ঠাণ্ডা পৰে বৰফ হৈ যায় নাই, তেতিয়া হৈ থাকে, তেতিয়া তাক কি বুলি কয়, হিমশিলা বা বৰফৰ পৰ্বত বুলি কোৱা হয়। পশ্চাদভূমি কাক বুলি চোৱা, সাগৰ বা নৈৰ পাৰৰ অঞ্চলবোৰক কি বুলি কয়, পশ্চাদভূমি বুলি কোৱা হয়। সাগৰ বা নৈৰে হোৱা মানুহৰ আহ যাহ আৰু বয় বস্তু অনা নিয়াৰ পশ্চাদভূমিৰ ওপৰত নিৰ্ভৰ কৰে। আমি কি কৈছোঁ, সাগৰ আৰু নৈৰ পাৰৰ অঞ্চল, মানে সাগৰ নৈৰ পাৰত থকা অঞ্চলখিনিৰ কথা তাক পশ্চাদভূমি বুলি কোৱা হৈছে। বন্দৰ কাক বুলি চোৱা, সাগৰ বা নৈৰ পাৰৰ জাহাজ বন্ধা স্থানক, সাগৰ বা নৈৰ পাৰৰ মানুহে যে আমি নাও ক'ত থওঁ, নৈখনৰ কিনাৰত থওঁ, হয় নাই, সেইবিলাক কৈছে, তাকে বন্দৰ বুলি কোৱা হয়। বেপাৰৰ বাবে সুবিধাজনক ঠাই, বন্দৰ নিৰ্মাণ কৰা হয়। বন্দৰৰ পৰা মালবাহী আৰু যাত্ৰীবাহী জাহাজ চলাচল কৰে। একোখন পশ্চাদভূমিৰ বাবে এটা বন্দৰ গুৰুত্বপূৰ্ণ হৈ পৰে, যেনে বিশাখাপট্টনম আৰু কান্দলাত আছে। জোৱাৰভাটা, সাগৰৰ পানী উঠা নামা কৰাকে কি বুলি কয়, জোৱাৰভাটা বুলি কোৱা হয়। সাগৰ পানীটো যেতিয়া ঢৌ উঠি আহে আকৌ নামি যায়, তাকে কয়। সলনা সলনিকৈ দিনটোত দুবাৰ মানুহ কি হয়, জোৱাৰভাটাৰ হয়। উঠি অহা পানী জোৱাৰ আৰু নামি যোৱা পানী কি বুলি কয়, ভাটা বুলি কোৱা হয়। পৃথিৱীৰ মধ্যাকাশখনৰ বিপৰীতে চন্দ্ৰ আৰু সূৰ্যৰ একেফালে থাকি পৃথিৱীক আকৰ্ষণ কৰিলে সাগৰৰ পানী কি হয়, বহু ওপৰলৈ উঠে। জোৱাৰভাটাৰ কিহৰ কাৰণে হয়, তোমালোকক তাকে কোৱা হৈছে, তেতিয়া ইয়াক কি বুলি কয়, ওফন্দি জোৱা বুলি কোৱা হয়।
পূর্ণিমার দিনা আর অমাবস্যার দিনা এনে জোয়ার থাকি তেখেতার পূর্ণিমা আর অমাবস্যার দিনা জোয়ার হয় বলে কেছে। পৃথিবীর মধ্যাকর্ষণের বিপরীতে চন্দ্র আর সূর্যের বিপরীত ফলে পৃথিবীখানে কি বলে কয় আকর্ষণ করিলে যি জোয়ার উঠে তাক নাটনি জোয়ার বলে কোয়া হয়। এনে জোয়ারও কি হয় মাহেকত দুবারকে হয় বলে কৈছে।